দাদা নমস্কাৰ, নমস্কাৰ। আপোনাৰ পৰিচয়টো দিয়কচোন। মোৰ নাম শ্ৰী যাদৱ চন্দ্ৰ কলিতা। হয়, আপোনাৰ ঘৰ এই শালমৰা মৌজাৰ অন্তৰ্গত দক্ষিণপাত গাঁও পঞ্চায়তৰ দক্ষিণপাত কুমাৰ গাঁৱত মোৰ ঘৰ। হয়, আপুনি জ্যোতি সংগীত আৰু অন্যান্য গীত মাতবোৰ চৰ্চা কৰে। আজি আপোনাৰ পৰা এতিয়া জ্যোতি সংগীত শুনিব বিচাৰিম। আপুনি এতিয়া জ্যোতি সংগীত পৰিৱেশন কৰকচোন। কি গীত গাব? লুইতৰে পানী যাবি। হয়, গাওক। লুইতৰে পানী যাবি অ বৈ, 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 সন্ধিয়া লুইত পানী সোণোৱালি চহৰে নগৰে যাবি অ বৈ, জয়াৰে কীৰ্তি দেশে বিদেশে সাগৰে নগৰে ফুৰিবি কৈ, লুইতৰে পানী যাবি অ বৈ, লুইতৰে পানী যা।